स्टार मयनू हासपार कलेक्शन फेसबुक पेज सकते स्वागत लाइव करांगसारी है कामरूप डिस्ट्रिक्ट और मोर बटीखन हासपार और शराइघाट कलेज आज कलेज काशते हैं बटीखन और बटीखले विचार लगे पड़े और दूर हम कलेक्शन समूह अपने लो पार भलि चाहिए लो पार एने देखुआ भिडिओ देखुआर पीछे अपने व्हाट्सएप गई चाह पे व्हाट्सएप फोटो दिया है व्हाट्सएप कर लब पार अपना सठिक ठिकना एड्रेस अपने पठिया लगे अपना सठिक ठिकना एड्रेस कपड़जोर धुनिया को पठिया दिया है पियोर टसर गामोसा बिया बारु जो लब विचार पियोर टसर गामोसा मुगा धरण लब पार दुफाले थाकिबो फुलर कामखिनि एनेके दुफाले थाकिबो इमानखिनि फुलर काम बहल तो एनेका धरणर हब इमानखिनि हब बहल माझे माझे फुलर बुटा थाकिबो एनेके माझे माझे फुलर बुटा थाकिबो माझे माझे फुलर बुटा दिया होइसे फुल पियोटसर गामुसा जदि डरार कारणे लब बिचारे तेते हले लब पारिबो बियाय बारो दिबो बिचारलेओ लब पारिबो खूब धुनिया है पियोर टसर एनेके थाकिबो दुइफाले फुल थाकिबो इमानखिनि लैके एनेके दुइखिनि थाकिबो 72 इंच हब पियोर टसर गामोसा आरो एनेके लब पारिबो खूब धुनिया है आहल बहल एनेके दीघल आछे माझे माझे फुल थाकिबो ভাল লাগিলে স্ক্রিনশট লব ফুলৰ বুটাখিনি বেলেগ বেলেগ পাব ফুলৰ বুটাবোৰ বেলেগ বেলেগ ডিজাইনত পাব এনেকে জাপি পেপা ঢোল গছ বুটা ডিজাইনৰো থাকিব এনেকে খুব ধুনিয়া হয় জুনবেৰিও আছে পিয়ৰ টছৰ গামোচা এখন হ'ব 6 ফুট লম্বা হ'ব দীঘলটো 72 इंच हम जो भल लगे अपना स्क्रीनशट लठिया दी इ मूल्य अपना मात्र 1500 क्रय पड़े ओनलि 1500 पियोर टसर गामोसा धुआ धुआ निकी गुड इवनिंग राखी थैंक यू शेयर कर दिबा नतुन नतुन भिवर्स भिवर्स हमें आम कपड़बूर सेल है शेयर कर दी भलरे ग्रुपबिलक शेयर कर दी और नतुन नतुन फ्रेंड अपर पठिया पे फ्रेंड्स फेमिली पठिया पे एन एन फुलर बुटाखिनि यू थको जपि पेपा इनके मयूर डिजाइन गसलता डिजाइन पियोर टसर है एन गामोसा खूब धुनिया इनके माजे माजे गोटे पियोर एने सापी डिजाइन हम एन 6 फुट लम्बा हम 6 फुट लम्बा हम गामोसा पियोर टसर जो लब विचार ओनलि 1500 लब पार 1500 लब पार एने दीघल हम दुफाले फुल थको दुफाले फुल थको गुणा मारा हुआ ना इते गुणा मारा हम के उलिया जाए गुणाबूर ऊल् जाए गुणा मारा हुआ ना लब विचार लब पार इनके दीघल हम डिंगित लगे बहुत खि दीघल हम गामोसा 6 फुट लम्बा हम 1500 इार मूल्य हम भल लगिले स्क्रीनशट लठिया दी चादर और आज नुनी कटन चादर गरियल दिया खूब धुनिया है ভাল পাই বহুতে পিন্ধি আৰু ভালো লাগে সকলো সময়তে পৰিধান কৰিব পাৰি বহুত ধুনিয়া নুনি চাদৰ কটন নুনি চাদৰ এনেকে গৰিউলি দিয়া থাকিব এখন থাকিব চকলেট কফি কালৰ এনুকা এটো পাৰি হ'ব ফুলৰ বুটাখিনি এনুকা মিসিং ডিজাইনৰ ট্ৰেডিশনাল এটো ডিজাইনৰ এখন চাদৰ আহল বহল হয় খুবই ধুনিয়া হয় গৰিউলি দিয়া চাদৰ बहुत धुनिया है कफी कलर फुलर बुटा और पारी तो हम कफी कलर एक बारे धुनिया सुंदर आहल बहल है शकत आपत हम जा
বহুত সুন্দর আহল বহল দীঘল পিওর কটন মুনি চাদর ধেমাজি মেড হয় ধেমাজিত বনোয়া হয় যদি লব বিচারে লব পাইব ইয়ার মূল্য আপনালকে আমার পৰা পাইছে অনলি কিমান পা 1380 মাত্র 1380 টাকাতে ক্রয় করিব পাৰিব আপনালকে এবুরর মূল্য হয়তো মার্কেটত বহুত বেছি প্রাইজত লব লাগে আমার পৰা মাত্র 1380 টাকাত ক্রয় করিব পাৰিব এটু চকলেট কালারর পাৰি হব আৰু এনেকে ডিজাইনটো ফুলৰ বুটাখিনি হুটা ফুলৰ ওয়ার্ক হয় চকলেট কালারৰ হব মাঝে মাঝে সৰু সৰু বুটা থাকিব চাদৰখন খুবেই ধুনীয়া সুন্দৰ আহল বহল বহুত ধুনীয়া হয় ভাল লাগিলে স্ক্রিনশট লৈ পঠিয়াই দিব মৌসুমি হাই হাই মৌসুমি শেয়ার করে দিছো জানাইছে বহুত ধন্যবাদ থ্যাংক ইউ পুরবি আর এখন দেখাইছো এখনো হব মুনি কটন পাৰি দিয়া চাদৰ গৰিয়লি দিয়া চাদৰ হয় খুব ধুনীয়া এনেকে থাকিব এটো গ্রিন পাৰিত হব গ্রিন পাৰিত আৰু এনেকে ডিজাইনটো হব ভাল লাগে এবোৰ চাদৰ পিন্ধি বহুত ধুনীয়া লাগে সেন্ডার লাগে মুগার মেখেলার লগত ধুনিয়াকৈ পিন্ধিব পাৰি বা উকা টসৰ মেখেলার লগত বহুত ভাল লাগে সুন্দর আহল বহল দীঘল হয় চাদৰ বিলাক এটো গ্রিন পাৰিত হব গৰিয়লি দিয়া এনেকুৱা ধৰণৰ নুনি কটনৰ চাদৰ খুবেই ধুনীয়া হয় ধেমাজি মেড হয় ভাল লাগিলে স্ক্রিনশট লৈ পঠিয়াই দিব এনেকে মিচিং ট্ৰেডিচনেল ডিজাইনৰে হব এইখিনি খুবেই ধুনীয়া হয় ইয়াৰ মূল্য মাত্ৰ 1380 ক্ৰয় কৰিব পাৰিব বহুত ধুনীয়া মিহি হয় মাজে মাজে এনেকে গৰিয়লি দিয়া থাকিব মাজে মাজে গৰিয়লি দিয়া খুব ধুনীয়া চাদৰ ভাল লাগিলে স্ক্রিনশট লৈ পঠিয়াই দিব ইয়ার মূল্য অনলি 1380 1380 টাকা রাখি দিছো বুয়া জোড়া ডেইলি রাফিউজৰ কাৰণে যদি আপোনালোকে লব বিচাৰে এনেকুৱা ধৰণৰ মেখেলা চাদৰ ডেইলি রাফিউজৰ কাৰণে হাতে বোৱা জোড়া খুবেই ধুনীয়া হয় এইটো থাকিব চাদৰখন সৰু সৰু বুটা গাত হ'ব সৰু বুটা থাকিব খুব ধুনীয়াকৈ বুটা দিয়া হৈছে এনেকৈ হালধীয়া সূতাৰে আৰু থাকিব এইটো আঁচল আঁচলত অকণমানকৈ এনেকৈ কাঢ়া পাৰি দিয়া হৈছে আৰু ফুলৰ বুটা মাজে মাজে দিয়া হৈছে বহুত ধুনীয়া এটা যোৰা এইটো থাকিব ৰেড কালাৰত হ'ব সুন্দৰ আহল বহল এটা যোৰা হাতে বোৱা ডেইলি ৰাফিউজৰ কাৰণে পিন্ধিব পাৰে ভাল বহুত ধুনীয়া হয় মেটেৰিয়েলটো হ'ব ষ্টেপল কটন খুব ধুনীয়া এইবোৰ কালাৰো নাযায় বহুত ধুনীয়া হয় ডিউটি অফিস ডেইলি পিন্ধিব পাৰি এইবিলাক এখন মেখেলা দেখুৱাইছো মেখেলাখন চাওক এখন সুন্দৰ মেখেলা আহল বহল হয় ইমানখিনি ফুলৰ কাম থাকিব ইয়াতো মেখেলাখনত এনেকে আঁচলৰ ভাগত এইখিনি ফুল দিয়া হৈছে বহুত ধুনীয়া যোৰাটো যদি ভাল লাগে স্ক্ৰীনশ্বট ল'ব চাইড পাৰি আৰু গ্লাছ পিচ থাকিব এনেকে থাকিব চাইড পাৰি আৰু গ্লাছ পিচ দেখুৱাই দিম সুনিতা গুড ইভিনিং মুন্মি গুড ইভিনিং এইকেইটা চাইড পাৰি হ'ব আৰু গ্লাছ পিচ থাকিব এইখন মেখেলা খুব ধুনীয়া হয় যোৰাটো যদি এইটো যোৰা বোৱা যোৰা ল'ব বিচাৰে ডেইলি অফিচ ডিউটিৰ কাৰণে আপোনালোকে খুব ধুনীয়া এটা যোৰা ইয়াৰ মূল্য আপোনালোকে আমাৰ পৰা পাব মাত্ৰ 650 ৰুপি 650 টকাত বহুত ধুনীয়া এটা যোৰা ডেইলি ৰাফিউজ কৰিব পাৰিব ডেইলি পিন্ধিব পাৰিব বহুত ধুনীয়া হয় আহল বহল ডাৰ্ক গ্ৰীণ কালাৰ দেখুৱাইছো এইটো এইখন চাদৰ এনেকৈ থাকিব কাঢ়া পাৰি দিয়া হৈছে মাজে মাজে এনেকৈ কেচ কেচ দিয়া হৈছে ডেইলি ৰাফিউজৰ কাৰণে হ'ব এইকেইযোৰ মেখেলা মেখেলা চাদৰ বহুত ধুনীয়া আহল বহল এনেকৈ কেচ কেচ দিয়া হৈছে এইখন চাদৰ কালাৰটো ডাৰ্ক গ্ৰীণ কালাৰ হয় বহুত ধুনীয়া লাগিব মেখেলাখন থাকিব এনেকুৱা ধৰণৰ মেখেলাখনো এনেকুৱা চিম্পলে দিয়া হৈছে এইখন মেখেলা ধুনীয়া হয় সুন্দৰ আহল বহল
আহল বহল আছে আৰু সাইড পাৰি থাকিব এইকেইটা এনেকুৱা ধৰণৰ হ'ব সাইড পাৰি কেইটা এটা থাকিব ব্লাউজ পিছত সিম্পল এটা পাৰি বহুত ধুনীয়া অৰেঞ্জ এনেকুৱা ধৰণৰ থাকিব সাইড পাৰি কেইটা আৰু এনেকৈ আঁচলত থাকিব অৰেঞ্জ য়েল্লো খুবেই ধুনীয়া লাগিব বহুত ধুনীয়া কম্বিনেশ্যন ডাৰ্ক কালাৰ ডাৰ্ক গ্ৰীণ কালাৰ বহুত ভাল লাগিব যোৰাটো যেতিয়া চিলাই পিন্ধিব ভাল লাগিব চিম্পল হ'লেও ডেইলি ৰাফিউজৰ কাৰণে ডিউটি অফিচৰ কাৰণে একদম পাৰফেক্ট কাপোৰ হয় যদি ভাল লাগে আপোনালোকে স্ক্ৰীনশ্বট লৈ পঠিয়াই দিব ইয়াৰ মূল্য অনলি 650 rupees আগৰযোৰ দেখুৱাইছোঁ মই ৰেড কালাৰ এইযোৰ অৰেঞ্জ কালাৰ দেখুৱাইছোঁ আপোনালোকে বজাৰ মূল্যতকৈ বহুত কম প্ৰাইচত পাই আছে এইবোৰ আপোনালোকে 1900 এনেকুৱা প্ৰাইচত পায় কিন্তু আমাৰ পৰা পাই আছে মাত্ৰ 650 rupees 650 টকাতে পাই আছে বহুত ধুনীয়া আৰু হাতে বোৱা ফুলৰ কাম দেখি পাইছে হাতে বোৱা যোৰা খুব সুন্দৰ হয় এনেকৈ থাকিব চাদৰখন আহল বহল ধুনীয়া গোটেই গাত ফুল থাকিব সৰু সৰু গাত ফুল দিয়া হৈছে এবাৰ চাওক মেখেলাখন মেখেলাখন এনেকুৱা ধৰণৰ হ'ব মেখেলাখনো আহল বহল ধুনীয়া হয় আহল বহল বহুত ধুনীয়া সুন্দৰ আহল বহল অৰেঞ্জ কালাৰ হয় আৰু ইয়াতে ধুনীয়া লেভেণ্ডাৰ কালাৰ সূতাৰে এনেকৈ দিয়া হৈছে কেচ কেচ দিয়া হৈছে আৰু মাজে মাজে ফুল বচা হৈছে হাতে বোৱা মেটেৰিয়েলটো হ'ব ষ্টেপল কটন ধুনীয়া ভাল হয় কালাৰ নাযাব আৰু এইকেইটা হ'ব চাইড পাৰি এইকেইটা আহিব চাইড পাৰি আমি নিজে বনোৱা ধুনীয়া এইবোৰ ৰঙো নাযায় আৰু কেতিয়াও নষ্ট নহয় এইবোৰ কাপোৰ এইটো থাকিব ব্লাউজ পিচ চিম্পল এটা পাৰি হ'ব এযোৰ যদি ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব এযোৰ অৰেঞ্জ কালাৰ হয় খুবেই ধুনীয়া হয় যোৰাটো যদি ভাল লাগে স্ক্ৰীনশ্বট লৈ পঠিয়াই দিব ইয়াৰ মূল্য 650 rupees অনলি 650 টকা এযোৰ ৰাখি দিছোঁ এযোৰ এযোৰ দেখুৱাইছোঁ অৰেঞ্জ কালাৰতে হ'ব আচলটো কণ্ট্ৰাষ্ট থাকিব আচলটো কণ্ট্ৰাষ্টৰ হ'ব খুব ধুনীয়া হয় স্কাই ব্লু কালাৰ হ'ব আৰু এনেকৈ সৰু সৰু বুটা হ'ব বুটা থাকিব ষ্টেপল কটনত বহুত ধুনীয়া এটা যোৰা ইয়াৰে চাইড পাৰি আহিব এইকেইটা চাইড পাৰি থাকিব আচলটো কণ্ট্ৰাষ্ট মেখেলাখনো হ'ব আৰু এইখন ধুনীয়া হয় মেখেলা সুন্দৰ আহল বহল বহুত ধুনীয়া এটা কালাৰ ব্ৰাইট কালাৰ বহুত ভাল লাগিব এনেকে এটা ব্লাউজ পিচ থাকিব চিম্পল এটা চাইড পাৰি আহিব যদি ভাল লাগিছে কাপোৰযোৰ ডেইলি ৰাফিউজৰ কাৰণে খুব ধুনীয়া এটা যোৰা মাত্ৰ 650 rupees পাই আছে 650 টকা ভাল লাগিলে স্ক্ৰীনশ্বট লৈ পঠিয়াই দিব 650 rupees আপোনালোকে ধুনীয়া কাপোৰ পাই আছে আমাৰ পৰা এইবিলাক আপোনালোকে মাৰ্কেট প্ৰাইচতকৈ বজাৰ মূল্যতকৈ বহুত কম প্ৰাইচত পাই আছে আপোনালোকে 900,000 এনেকুৱা প্ৰাইচত পায় এনেকুৱা ধৰণৰ কাপোৰ তো আমাৰ পৰা পাই আছে অনলি 650 rupees খুবেই ধুনীয়া সুন্দৰ আহল বহল হয় পদ্মিনী হয় পিয়ৰ পদ্মিনী পিয়ৰ পদ্মিনী হয় বহুত ধুনীয়া কোমল কাপোৰ পিন্ধিও ভাল পাব গৰম ঠাণ্ডা সকলো সময়তে পিন্ধিব পাৰি এনেকে মাজে মাজে বুটা থাকিব চাদৰখনত বহুত ধুনীয়া আৰু ডিজাইনটো ইমানখিনি ডাঙৰ আহল বহল কি ধুনীয়াকৈ বনোৱা হৈছে এনেকে থাকিব চাদৰখন বহলটো মই দেখুৱাই দিওঁ বহলটো মই দেখুৱাই দিছোঁ এনেকে সৰু সৰু বুটা থাকিব মাজত আৰু এনেকে চাদৰখন শকত আপত দীঘল হ'লেও ধুনীয়াকৈ হৈ যাব এইটো এইখন হ'ব চাদৰ ফুলৰ কামখিনি হেভিকৈ কৰা হৈছে এনেকৈ হেভিকৈ দিয়া হৈছে ডিজাইনটো বহুত ধুনীয়া এটা ডিজাইন এনেকৈ এইটো আচল চাইড পাৰি আহিব এইকেইটা চাইড পাৰি আহিব তাৰপিছত ব্লাউজ পিচ আহিব এটা এইকেইটা চাইড পাৰি খুব ধুনীয়া এইকেইটা চাইড পাৰি হ'ব ৰেড যোৰৰ মাল্টি কালাৰত কাম কৰা বহুত ধুনীয়া এটা যোৰা মিচিং পিয়ৰ পদ্মিনী হয় ধেমাজি মাটিশালত হাতে বোৱা কাপোৰ আপোনালোকে ভাল পাব এইখন মেখেলা সুন্দৰ আহল বহল তলৰ এইটো ঘাই ফুলৰ ডিজাইনটোও খুব ধুনীয়াকৈ বনোৱা হৈছে এনেকৈ দিয়া হৈছে মিচিং ডিজাইনত
এখন মেখেলা সুন্দর আহল বহল হয়, পদ্মিনী জোড়া পিন্ধি ভাল পাব। মই নিজেই পিন্ধি আছো এযোৰ, ভাল লাগে। আজি কোনো বিয়াই অনুষ্ঠানে পিন্ধিবও বহুত ভাল লাগে। বোয়া কাপড় যেহেতু বহুত আরামদায়ক হয়, ধুবও ভাল। এইবিলাক কাপড় বহুত ধুনিয়া। এটা জোড়া আমার পর পাইছে মাত্র 2850, মাত্র 2850 টাকাতে ক্রয় করব পারিব। এটু হব মিসিং পাড়ি, হয় এটু দেখাইছো। এইকেইটা হব চাদৰ, চাদৰ থাকিব দুটা, এনেকে মেখেলা দুটা আহিব, সাইড পাড়ি ছটা থাকিব, আৰু এটা ব্লাউজ পিছত আহিব। ইয়াতে সাতটা আছে, আপোনালোকে সাইড পাড়িত লগাব পাৰিব, আৰু ব্লাউজ পিচ চিলালে ব্লাউজ পিছত লগাব পাৰিব। চাদৰত দুটা আহিব, মেখেলাত দুটা আহিব। এনেকে চাদৰ আচলটোত যেনেকে থাকে ঠিক সেনেকুৱা হৈছে, বোৱা হৈছে। এই দুটা চাদৰ আচলত থাকিব। এইটো ৰেড হয়, মাল্টি কালাৰত বনোৱা হৈছে, বহুত ধুনীয়া হয়। মিচিং পাৰি এইটো ৰেডত, আপোনালোকে পিয়ৰ টচত ধুনীয়াকৈ বনাই বনাই ল'ব পাৰিব যদি নিজে বনাব বিচাৰে। ৰেড কালাৰ আৰু মাল্টি কালাৰ ফুলৰ বুটা দিয়া হৈছে। ইয়াৰ প্ৰাইচ থাকিব অনলি, আমাৰ পৰা ক্ৰয় কৰিব পাৰিব 1700। এইটো দেখুৱাইছোঁ ব্লেক কালাৰত, পিয়ৰ পদ্মিনী মিচিং হয়, খুবেই ধুনীয়া যোৰা। এখন চাদৰ হয়, গাত এনেকে সৰু সৰু বুটা থাকিব, ব্লেক কালাৰৰ যোৰা এইটো। মিচিং পিয়ৰ পদ্মিনী হয়, মাল্টি কালাৰ থাকিব ফুলৰ বুটাখিনি। ইমানখিনি হেভিকৈ কাম কৰা হৈছে, বহুত ধুনীয়া হয়। মাত্ৰ 2850 টকা। ভাল লাগিলে সোনকালে স্ক্ৰীনশ্বট ল'ব ব্লেক কালাৰত এইটো। আৰু চাইড পাৰি আহিব, এইকেইটা চাইড পাৰি, এই ছটা চাইড পাৰি, এটা ব্লাউজ পিচ থাকিব, এনেকৈ এইটো এটা ব্লাউজ পিচ থাকিব, চাইড পাৰি এইকেইটা হ'ব। বহুত ধুনীয়া এটা যোৰা, ব্লেক কালাৰত চাইড পাৰিকেইটা বহুত ধুনীয়া লাগিছে। হাতে বোৱা পিয়ৰ পদ্মিনী যোৰা হয়, এখন মেখেলা, মেখেলাখন ইমানখিনি হেভিকৈ ফুলৰ কাম কৰা হৈছে, বহুত ওপৰলৈ এনেকৈ ফুলৰ বুটা থাকিব। ইমান সুন্দৰ মেখেলা, এইটো যোৰা যদি আপোনালোকে ভাল লাগিছে স্ক্ৰীনশ্বট ল'ব। ব্লেক কালাৰত বহুত ধুনীয়া হয়, ইয়াৰ মূল্য থাকিব মাত্ৰ 2850 টকা, 2850। নেক্সট আৰু এযোৰ দেখুৱাইছোঁ, ব্লেক কালাৰতে দেখুৱাইছোঁ এযোৰো। এইযোৰ চাইড এটা স্কোৱাৰ হ'ব, এইটো চাইড বৰ্ডাৰ চিলাবও নালাগে, খুব ধুনীয়া হয় এইটোও ব্লেক কালাৰত, মাল্টি কালাৰ কাম কৰা। এযোৰো পদ্মিনী যোৰা হয়, এনেকে এনেকে মাল্টি কালাৰ থাকিব। আচলটো ফুলৰ বুটাখিনি বহুত ধুনীয়াকৈ কৰা আছে, বহুত ধুনীয়াকৈ কৰা হৈছে, ইমানখিনি হেভিকৈ ফুলৰ কাম এনেকৈ থাকিব। আচলটো আহল বহল সুন্দৰ আছে, এইটো এনেকৈ থাকিব। চাদৰখনৰ মাজতো ধুনীয়াকৈ হেভিকৈ ফুলৰ কাম দিয়া হৈছে। এটা থাকিব ব্লাউজ পিচ, ইয়াতে চাইড পাৰি চিলাব নালাগে, অকল ব্লাউজ পিচটো চিলাব লাগিব, আৰু দহি বাতি কৰিব লাগিব চাদৰখন। এখন মেখেলা ভাল লাগে পিন্ধি, এইখন মেখেলা বহুত ধুনীয়া হয়, মেখেলাখনো চব হেভিকৈ ফুলৰ কাম দিয়া হৈছে, মাল্টি কালাৰত খুব ধুনীয়া। খাই ফুলৰ ডিজাইনটোও ধুনীয়াকৈ দিয়া হৈছে, আৰু ওপৰৰ এইখিনি ডিজাইনো খুব ধুনীয়াকৈ কৰা হৈছে। পিয়ৰ পদ্মিনী হয় এযোৰ ব্লেক কালাৰত, যদি ব্লেক কালাৰ ল'ব বিচাৰে চাইড এটাচ পাৰি একে প্ৰাইজতে আপোনালোকে পাব, একে প্ৰাইজতে পাব। এনেকুৱা চাইড এটাচ পাৰি আৰু নন এটাচ পাৰি হ'লেও ল'ব পাৰিব যদি ল'ব বিচাৰে। সেইটো চাইড এটাচ পাৰি, চাইড অলৰেডি এনেকৈ চাইডত বনোৱাই হৈছে, ফুলৰ বুটাখিনি এনেকৈ বনোৱাই হৈছে। যদি এইটো যোৰা ল'ব বিচাৰে এইটো যোৰা আপোনালোকে 2850, 2850 টকাতে ক্ৰয় কৰিব পাৰিব, খুবেই ধুনীয়া হয় পিয়ৰ পদ্মিনী ধেমাজি মিচিং যোৰা। এইটো এটা যোৰা দেখুৱাইছোঁ, এইটো বহুত ধুনীয়া কালাৰ, কি হ'ব পেৰট গ্ৰীণ কালাৰ নহ'ব, নিয়ন কালাৰটো অকণমান ডাৰ্ক কালাৰ হ'ব, বহুত ভাল লগা এটা কালাৰ। সেইটো চাদৰ আচলত থাকিব, এনেকৈ বুটাখিনি ডিজাইনটো বহুত ধুনীয়া হয়, মাল্টি কালাৰ দিয়া হৈছে, বহুত কোমল হয় কাপোৰ এযোৰ। এইখন চাদৰ, ইয়াতে চাইড এটাচ পাৰি নহয়, চাইড লগা চাইড পাৰি চিলাব লাগিব,
সাইড পাৰি সিলাব লাগিব ভাল লাগিব কাপোৰজোৰ বহুত ধুনিয়া হয় যদি এটো কালৰ ভাল লাগিছে এটোও লব পাৰিব এনেকে সাইড পাৰি সিলাব লাগিব আৰু ব্লাউজ পিস এটা থাকিব সিম্পল এটা ব্লাউজ পিস থাকিব এনেকে সাইড পাৰি আহিব ব্লাউজ পিসটো এনেকুৱা ধৰণৰ এটা বুটা পাৰিয়ে হ'ব বহুত ধুনিয়া হয় কালাৰটো এখন মেখেলা মেখেলাখন এনেকুৱা সুন্দর মেখেলা আহল বহল ফুলর কামখিনি হেভিকই করা হয়েছে পিওর পদ্মিনী ধেমাজি মিসিং জোড়া কালারটো খুবই সুন্দর হয় কালারটো বহুত ধুনিয়া এটা কালার বহুত ধুনিয়া হয় না ব্রাইট এটা কালার চকুত লগা কালার হয় যদি ভাল লাগে আপনার স্ক্রিনশট লই পঠিয়াই দিব ইয়ার মূল্য একে হব 2850 মাত্র 2850 টাকা আপনার এইবুর কাপুর হয়তো পায়ে 3500 এনেকুৱা প্রাইজত পায় আমার আপনাদের পাব মাত্র 2850 টাকা অফার প্রাইজত দি থাকা হয়েছে মেরুন কালারত মেরুন চকলেট এনেকা ধরনের কালার দেখাইছো নুনি কটনের জোড়া খুব ধুনিয়া হয় বহুত ধুনিয়া গড়িয়লি দিয়া নুনি কটনের জোড়া বহুত বেশি ধুনিয়া হয় আৰু আমাৰ কামৰূপৰ ফালে এনেকুৱা ধৰণৰ কাপোৰ বোৱাই নহয় হয়নে কামৰূপৰ ফালে আমাৰ এনেকুৱা ধৰণৰ কাপোৰ বোৱা নহয় সেইকাৰণে আমি এইখিনি কাপোৰ বহুত বেছি ভাল পাওঁ আপোনালোকে যদি ভাল লাগে ল'ব পাৰিব যদি চাই আছে কোনোবাই ল'ব বিচৰা এনেকৈ গৰিয়লি দিয়া আছে খুব ধুনীয়াকৈ গৰিয়লি দিয়াকৈ বনোৱা হৈছে আৰু এনেকৈ থাকিব এইটো আঁচল আঁচলত থাকিব এইখিনি খুব ধুনীয়া এটা ডিজাইন আৰু মাজে মাজে কেচ কেচ বচা থাকিব কেচ বচা জোৰা বুলিও কয় বহুতে কেচ বচা জোৰা বুলি কয় আৰু গৰিয়লি দিয়া কটন নুনি ইয়াৰে নুনি আৰু কটন ধুনীয়াকৈ মিক্স কৰি বনোৱা হয় নুনি আৰু কটন পিয়ৰ এটা নুনি আছে আৰু কটন এইকেইটা হ'ব চাইড পাৰিকেইটা লগালে বহুত ভাল লাগে এইটো হোৱাইটত নহয় অফ হোৱাইট কালাৰ ডাৰ্ক হোৱাইট নহয় এইটো অফ হোৱাইট কালাৰত হ'ব এটা সাইড পাৰি এটা ব্লাউজ পিস আহিব সিম্পল এটা ব্লাউজ পিস ইয়াতে থাকিব এইটো ব্লাউজ পিসটো ধুনীয়া আহল বহল এটা সাইড পাৰি গৰিয়লি দিয়া এনেকুৱা ধৰণৰ পিয়ৰ নুনি কটনৰ জোৰা যদি ভাল লগা জোৰাৰ ভিতৰত পৰে স্ক্ৰীনশ্বট ল'ব হাতে বোৱা হয় এইখিনি কাপোৰ যিখিনি মই দেখুৱাইছোঁ সকলোখিনি হাতে বোৱা কাপোৰে দেখুৱাইছোঁ এখন মেখেলা মেখেলাখনৰ ফুলৰ কামখিনি এনেকৈ চিম্পুলকৈ দিয়া হয় আৰু এনেকে মাজে মাজে গৰিয়লি দিয়া কেচ বচা জোৰা বুলিবও পাৰি বহুতে কেচ বচা জোৰা বুলিও কয় 2400 ক্ৰয় কৰিব পাৰিব 2400 টকাত ক্ৰয় কৰিব পাৰিব আচলটো হ'ব অৰেঞ্জ কালাৰ মাজে মাজে এনেকে কেচ বচা আৰু এনেকে গৰিয়লি দিয়া চাদৰ মেখেলা হয় বহুতে কেচ বচা জোৰা বুলি কয় কটন নুনিৰ হয় মেটেৰিয়েলটো পিয়ৰ কটন আৰু নুনি আৰু চাদৰ চৰি প্লাছ পিস আৰু সাইড পাৰি হ'ব এইকেইটা সাইড পাৰি আৰু ব্লাউজ পিস এইকেইটা আহিব বহুত ধুনীয়া লাগে যোৰাকেইটা যেতিয়া কাপোৰযোৰ ৰেডি কৰি লয় বহুত ভাল লাগে পিন্ধিলে এইটো হ'ব ব্লাউজ পিস এইটো হোৱাইটত নহয় সম্পূৰ্ণ হোৱাইটত নহয় অফ হোৱাইটত হয় বহুত ধুনীয়া যোৰাকেইটা মেখেলাখন চাওক এইখন মেখেলা সম্পূৰ্ণ হাতে বোৱা যোৰা হয় এইবিলাক বহুত ভাল লাগে পিন্ধি আৰু দেখিব ষ্টেণ্ডাৰ্ড লাগে বহুত ভাল লাগে এইখন মেখেলা সুন্দৰ আহল বহল কেচ বচা নুনি কটনৰ যোৰা আপোনালোকে পাই আছে মাত্ৰ 2400 2400 টকাতে আমাৰ পৰা ক্ৰয় কৰিব পাৰিব ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব আৰু এটা যোৰা দেখুৱাইছোঁ এইটোও দেখুৱাই দিওঁ একেবাৰে এইটো কালাৰ হ'ব ব্লু কালাৰ হ'ব এইটো ব্লু কালাৰত আছে খুব ধুনীয়া আচলৰ ডিজাইনটো থাকিব আৰু মাজে মাজে এনেকৈ থাকিব কেচ কেচ বচা থাকিব হেভি ফুল নহয় এনেকৈ কেচ বচা যোৰা নুনি কটনত আৰু চাইড পাৰি আহিব এইকেইটা চাইড পাৰি এটা চাইড পাৰি আহিব এটা থাকিব ব্লাউজ পিচটো খুব ধুনীয়াকৈ এনেকৈ গৰিয়লি দিয়া আনকমন কাপোৰ যদি ভাল লাগে আপোনালোকে ল'ব পাৰিব বোৱা যোৰা হাতে বোৱা যোৰা সম্পূৰ্ণ হাতে মাটিশালত বোৱা যোৰা হয় এইবিলাক এইকেইটা এইখন মেখেলা মেখেলাখন এনেকৈ আঁচলটো থাকিব এনেকৈ কেচ কেচ বচা থাকিব ইমানখিনিলৈকে মেখেলাখনৰ আহল বহল একেই হ'ব ইয়াৰ প্ৰাইচ
মাত্র 2400 টাকা ক্রয় করিব পাইব 2400 নালকে অফার প্রাইজত পাই আছে নিসাদ হয় পিওর নুনি সাদর যদি লব বিচাৰে নুকা ধনৰ পিওর নুনি সাদর লব বিচাৰিলে পাব ধুনীয়া এটা গ্রিন কালার পাৰি হ'ব সুন্দর আহল বহল আমি যিমানখিনি পাৰো সিমানখিনি আপোনালোকক আহল বহলটো প্ৰভাইড কৰোঁ কাৰণ সকলোৱে কাপোৰ এযোৰ পিন্ধিব বিচাৰে ধুনীয়া এযোৰ কাপোৰ কিন্তু বহলটো ঠেক হ'লে তেতিয়াহ'লে অকণমান পিন্ধিব অসুবিধা হয় শকত আকত হ'লে এনেকৈ ল'ব পাৰিব যদি ভাল লাগে ইয়াৰ মূল্যটো আপোনালোকে ল'ব পাৰিব মাত্ৰ ইয়াৰ প্ৰাইচ থাকিব 1800 পিওর নুনি চাদর হয় 1800 খুব ধুনীয়া চাদর ভাল লাগে এইবোৰ বহুত ধুনীয়া উগা টসর মেখেলার লগত পিন্ধিব ভাল এনেকুৱা ধৰণৰ সিঙ্গেল চাদর ভাল লাগিলে স্ক্রিনশট লৈ পঠিয়াই দিব এইটো যোৰা দেখুৱাইছোঁ বহুত ধুনীয়া হয় মিক্স টসর মিহি টসর বিয়াই চিয়াই যদি আপোনালোকে ল'ব বিচাৰে ল'ব পাৰিব এনেকুৱা ধৰণৰ থাকিব নাচনি দুজনী নাচনি খুব ধুনীয়াকৈ জাকৈ বাই আছে এইটো যোৰা মিক্স টচৰ হয় বহুত এটা ভাল লগা যোৰা বিয়াই বাৰু পিন্ধিব ভাল যদি ল'ব বিচাৰে চাদৰখন এনেকৈ মাজে মাজে ৰেড ফুল থাকিব বহুত এইবিলাক খৰঙা নহয় ডাঠ হৈ নাথাকে লাইট অকণমান কমকৈ দিয়া হয় মাৰ বহুত কম মাৰ দিয়া হয় যদি ভাল লাগে আপোনালোকে ল'ব পাৰিব মিক্স টচৰ যোৰা চাইড পাৰি আহিব এইকেইটা চাইড পাৰি থাকিব খুব ধুনীয়া হয় চাইড পাৰি ডিজাইনটো আনকমন এটা ডিজাইন মিক্স টচৰ যোৰা ভাল লাগিলে স্ক্ৰীনশ্বট ল'ব মেখেলাখন দেখুৱাই দিওঁ এইখন মেখেলা সুন্দৰ আহল বহল হয় মেখেলাখনো বহুত বেছি ধুনীয়া ডিজাইনটো আনকমন এটা ডিজাইন সেনেকৈ থাকিব দুজনী নাচনী ধুনীয়াকৈ জাকৈ বাই আছে জাকৈ বাই থকা ডিজাইনত বনোৱা হৈছে এটা আনকমন ডিজাইন এইখন মেখেলা ইমানখিনিলৈকে ফুলৰ বুটা হ'ব বহুত ধুনীয়া সুন্দৰ আহল বহল হয় এটা হ'ব ব্লাউজ পিচ চিম্পলকৈ পাৰি এটা থাকিব এইটো থাকিব ব্লাউজ পিচ সুন্দৰ আহল বহল মিক্স টচৰ যোৰা একদম কম মাৰ দিয়া হয় ধুনীয়াকৈ পিন্ধিলে লিপিড খাই থাকিব এইবোৰ কাপোৰ ভাল লগা যোৰাৰ ভিতৰত পৰিলে স্ক্ৰীনশ্বট ল'ব ইয়াৰ মূল্য আপোনালোকে পাই আছে মাত্ৰ 2500 মাত্ৰ 2500 টকাতে ক্ৰয় কৰিব পাৰিব এইবাৰ দেখুৱাইছোঁ এইখন এইটো এটা যোৰা দেখুৱাইছোঁ সৰু ফুলৰ বুটা হ'ব সৰু ফুলৰ বুটা যদি ল'ব বিচাৰে এনেকুৱা মিক্স টচৰ যোৰা বহুত সুন্দৰ লাগিব বহুত ধুনীয়া হয় আৰু কম মাৰ দিয়া হয় মিক্স টচৰ যোৰা এইটো টচ বাই টচ নহয় টচৰ লগত অকণমান মিক্স দিয়া হয় কাৰণে মিক্স টচ বুলি জনায় আপোনালোকে পায়ে থাকে হয়তো প্ৰায়বোৰ লাইফত দেখিয়ে পায় এনেকুৱা মিক্স টচৰ যোৰা পিন্ধি বহুত ভাল আৰু কোমল হয় ঠৰঙা হৈ নাথাকে এইবোৰ কাপোৰ এইকেইটা চাইড পাৰি আহিব চাইড পাৰিকেইটাও বহুত ধুনীয়া হয় ধুনীয়াকৈ দিয়া হৈছে এইটো ব্লু কালাৰ থাকিব ফুলৰ বুটাখিনি বহুত কম পৰিমাণে মাৰ দিয়া হয় যেনেকৈ পিন্ধে তেনেকৈ থাকিব এনেকুৱা ধৰণৰ কাপোৰ মিক্স টচৰ হয় চাদৰ ব্লু আৰু কফি কালাৰ ফুলৰ বুটা আছে এইখন মেখেলা যদি ল'ব বিচাৰে মিক্স টচৰ ইয়াৰ মূল্য 2500 সৰু বুটাৰ বহুত ধুনীয়া হয় পিন্ধি ভাল পাব মিক্স টচৰ বহুত ধুনীয়া এটা যোৰা কেঁচামটৰ চাদৰ কালাৰবোৰ পাব এনেকুৱা এইটো অৰেঞ্জ কালাৰ দেখুৱাইছোঁ মই অৰেঞ্জ কালাৰ পাব ৰেড কালাৰ পাব এনেকুৱা কেঁচাপাতৰ হাতে বোৱা কেঁচাপাত হয় পিয়ৰ কেঁচাপাত খুব ধুনীয়া যদি চিংগেল মেখেলাৰ লগত বা পিয়ৰ ষ্টচৰ মেখেলাৰ লগত ল'ব বিচাৰিলেও ল'ব পাৰিব এখন কেঁচাপাতৰ চাদৰ হয় 700 অনলি ইয়াতে চাইড পাৰি দুটা থাকিব মেখেলা যদি লগাব বিচাৰে মেখেলাটো ল'ব পাৰিব আৰু ইয়াৰে কালাৰবোৰ পাব বেলেগ বেলেগ ফুলৰ কালাৰবোৰ পাব ৰেডত হ'ব এইখন ৰেডত লাগিলে ৰেডত পাব ব্লুত লাগিলে ব্লুত পাব গ্ৰীণত লাগিলে গ্ৰীণত পাব
আৰু মিক্সড টছৰ মেখেলাৰ লগত যদি জোৰা হিচাপে ল'ব বিচাৰে তেতিয়াও পাব। মই অহা কাইলে নিশ্চয় দেখুৱাই দিম গোটেইখিনি। এনেকে কেঁচা পাটৰ চাদৰ এখন ল'লে আপোনালোকে অনলি 700 পিয়ৰ কেঁচা পাট হয়, ধুনীয়া, অনলি 700 আপোনালোকে ল'ব পাৰিব আমাৰ পৰা। ধন্যবাদ আজিলৈ সকলোকে।